এই মুহূৰ্তত দিবলৈ লৈছো এক গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যিক বিজেপিৰ নতুন সভাপতি বিধায়ক ভৱেশ কলিতা, কিছু সময় পূৰ্বে তেওঁক ৰাজ্যিক বিজেপিৰ নতুন সভাপতি হিচাপে নিযুক্তি দিয়া হৈছে। কোন বিজেপিৰ ৰাজ্যিক সভাপতি হ'ব তাক লৈ দীৰ্ঘদিন জল্পনা কল্পনা চলি আহিছিল আৰু সেই জল্পনা কল্পনাৰ উৰ পৰিল আৰু আজি বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই কলিতাক ৰাজ্যিক বিজেপিৰ সভাপতি হিচাপে নিযুক্তি দিয়ে। ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক অৰ্জুন সিঙে স্বাক্ষৰ কৰা এখন জাননীযোগে এই কথা জনাইছে ৰাষ্ট্ৰীয় বিজেপিৰ নেতৃত্বই। ভৱেশ কলিতা ৰঙিয়া সমষ্টিৰ বিধায়ক তথা প্ৰাক্তন জলসিঞ্চন বিভাগৰ মন্ত্ৰী আছিল। এইবাৰ তেওঁ মন্ত্ৰিত্বৰ পৰা বঞ্চিত হৈছিল, সেয়েহে হয়তো তেওঁক ৰাজ্যিক বিজেপিৰ সভাপতি হিচাপে নিযুক্তি দিয়া হৈছে। প্ৰাক্তন সাংসদ ৰমেন ডেকা, সাংসদ কামাখ্যা প্ৰসাদ তাছা, ৰামেশ্বৰ তেলীৰ নামো চৰ্চিত হৈছিল যদিও তেওঁলোক সভাপতি পদ লাভ কৰাৰ পৰা বঞ্চিত হ'ল। আমি পুনৰবাৰ জনাইছোঁ এই খবৰ। ৰাজ্যিক বিজেপিৰ নতুন সভাপতি হিচাপে ভৱেশ কলিতাক নিযুক্তি দিয়া হৈছে। কোন হ'ব ৰাজ্যিক বিজেপিৰ ৰাজ্যিক সভাপতি তাক লৈ দীৰ্ঘদিন ধৰি জল্পনা কল্পনা চলি আহিছিল, কিন্তু সেই জল্পনা কল্পনাৰ উৰ পৰিল। আজি ৰাজ্যিক বিজেপিৰ সভাপতি হিচাপে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই ভৱেশ কলিতাক নিযুক্তি দিয়ে। ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক অৰ্জুন সিঙৰ স্বাক্ষৰ সম্বলিত এক জাননীযোগে এই কথা জনাইছে ভৱেশ কলিতা। ৰঙিয়া সমষ্টিৰ বিধায়ক তথা প্ৰাক্তন জলসিঞ্চন বিভাগৰ মন্ত্ৰী আছিল আৰু এইবাৰ তেওঁ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটৰ পৰা মন্ত্ৰিত্বৰ পৰা বঞ্চিত হৈছিল আৰু সেয়েহে হয়তো তেওঁক বিজেপিৰ ৰাজ্যিক সভাপতি হিচাপে নিযুক্তি দিয়া হৈছে। আৰু প্ৰাক্তন সাংসদ ৰমেন ডেকা, সাংসদ কামাখ্যা প্ৰসাদ তাছা, ৰামেশ্বৰ তেলীৰ নামো চৰ্চিত হৈছিল যদিও তেওঁলোক সভাপতি পদ লাভ কৰাৰ পৰা বঞ্চিত হ'ল।